নমস্কাৰ, মই পংকজ, আপোনালোকৰ মৰমৰ মেনেজাৰ। আপোনালোকৰ সঁহাৰিয়ে আমাক যথেষ্ট অভিভূত কৰি তুলিছে আৰু আমি যথেষ্ট উৎসাহিত অনুভৱ কৰিছোঁ আমাৰ পৰৱৰ্তী খণ্ডবোৰ যাতে আৰু অধিক আমি সুন্দৰকৈ নিৰ্মাণ কৰিব পাৰোঁ। আজিৰ খণ্ডটি চাব কেনে পায় জনাব, আৰু জনাওঁতে কোন ঠাইৰ পৰা আপুনি লিখিছে সেই ঠাই যাতে আপুনি সন্নিৱিষ্ট কৰে। আৰু বিশেষ নকওঁ, যথেষ্ট সুখী অনুভৱ কৰিছোঁ। শ্বেয়াৰ কৰিব, মৰম কৰি ছাবস্ক্ৰাইব কৰিব আৰু এনেকৈ মৰম দি যাব। ধন্যবাদ। তোৰ গৈ থৈ ইয়াৰ নিচিনা অৱস্থাটোৱে হ'বগৈ। টিভি গ'ল, বাৰাণ্ডাৰ টিনপাত গ'ল, গাহৰিজনীও গ'ল, কিমান মৰমত ৰখা বাইকখনো লৈ গ'ল। চেলে বিজু ভাই মেনেজাৰে মোৰ চব লৈ গ'ল। চেলে সি মোৰে বাইক লৈ মোকে লেবেল দিয়ে বে, আৰু সেইখন বাইকতে মোৰ মানুহজনী উঠাই আনিছে। চেলা কেতিয়াবা খং উঠিব, কপিডালৈ বাইকখনকে দুচাওকৈ বাইকখন কিয় কাটিবি? আকৌ তোৰ যদি দম আছে তই মেনেজাৰক কাট। মেনেজাৰক মই কাটিম নহয়। যাবি দেই উজলদা, সেইদিনা মোৰ মানুহজনী বাৰ্থডে খাবলৈ আহি গৈছে। যোৱাটো ডাঙৰ কথা নহয় বাৰু দেই, গৈছে লগত টেডি বিয়াত আনিছে কেলা বিজু ভাই। বুঝছে ছাৰ, আমি প্রায় 7 বিঘামান মাটির খেতি করো, তার সেই 4 বিঘামান কুলা জহার খেতি করো, 3 বিঘামান এই জহা চকুয়া এইবিল করো। এ দেহা থাকে মানে করিম, আর তারপর নয় কোনে করব? বুঝছে ছাড়। এই গিলাস লোক। ওহো, চাই ইমান দামী প্রেজেন্টও ননা হলেও হয়, এনে ভাত এসাজ খোৱাকে মাতিছো আৰু আপোনাক। পূর্ণিমা নাই নেকি? ও তাই বাথরুমত গা ধুইছেগে, ৰাতিপুৱাৰ পৰা তত নাই নহয়, ঘৰ সাৰিছে, ঘৰ মুচিছে, এ ততে পোৱা নাই। চাহ আহিব বুলি পাগল হৈ আছে গোটেইজনী। পাগল মই হোৱা নাই, মা দেউতাহে হৈছে। ৰাতিপুৱাৰ পৰা মায়ে একেবাৰে ঘৰ দুৱাৰ মুচি ততেই পোৱা নাই। দেউতায়ো ডেকা গাঁৱৰ পৰা মতা মুৰ্গী এটা আনিছে, চিলি চিকেন বনাইছে। কি চিলি চিকেন? তোৰ বাপৰে জীৱনত খাই পাইছে নাই চিলি চিকেন? শুন, তাৰ হাতী গা ধুইছা নেকি? অঁ গৈছোঁ। তই দেউতাক কথা তেনেকৈ কলিছে? তুচৰ টিং চিনি পোৱা নাই কুকুৰ? বুঝছে ছাৰ, আমাৰ পুখুৰীত যদি আপুনি কিবাকে ভৰিটো পেলায় দেখিব মাছৰ মূৰৰ ওপৰতে পেলাইছে। আহিলে ছাৰ? অঁ পালোহি। হেৰি এপনা, হেপী বাৰ্থডে। থেংক ইউ। তেতি ভালক বুলিলে আমাৰ আকৌ এই ৰাতিৰ শুওঁতে এই এনেকেহে শুৱে। বহি থাকচোন। নাই শুন, অঁ মা এই চাওঁ কেকটো কাটি লওঁ, সেই তুলখন আনচোন ছাৰ, কেকটো কাটি লওঁ হয়নে? আন দে দে। বাহ, অপূৰ্ব আয়োজন দেখোন ছাৰ। অকণমান হেপী বাৰ্থডে টু ইউ, হেপী বাৰ্থডে টু পূৰ্ণিমা, হেপী বাৰ্থডে টু ইউ। চাওক খোৱাই দে।
কেক অপূর্ব হয়েছে আমার হুলয়া বানাইছে এ আমি দুইজনে মিলে মিলিজুলি বানাইছে হেৰি স্যার মই আপোনালোকৰ ভাতটো বাহুগে আপুনি বহক অকমান ঠিক আছে এ হুনু সা গাটা গাই হুনা দে গান গা মাজনী গা বা তুমি গানো গা এ গান মানে জ্যোতি সংগীত ৰাভা সংগীত ভূপেন্দ্ৰ সংগীত আচ্ছা বৰগীত লোকগীত বনগীত অঁ এইবোৰ নাগায় থাকিম থাকিম তোমার হতে সুখত মরিলেও ভুকত সেয়াও মানি লম বান্ধিম প্রেমরে নাজুরি দুহাত ধরি ধরি বুড়া বুড়ি হম তুমিও আসা হে আসো সপনে তি তাতে তুমি মই বঢ়িয়া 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 পূর্ণা তুমি ইমান ভাল কোৱা বঢ়িয়া একদম মন ভৰি গ'লে মন ভৰি গ'ল কোনো ন বাদ দেখাবলৈ আহ যাক লাগে ঠিক আছে কি কৈছো ছাৰ অঁ অহাৰ কাৰণে কিন্তু বৰ ভাল লাগিলে দেই হয় ছাৰ বৰ ভাল লাগিল ছাৰ আকৌ কেতিয়াবা আহিব সময় মিলাই দেই আহিম ছাৰ আহিব আপোনালোকো যাব ছাৰ ঠিক আছে অঁ ছাৰৰ চকাটো বানান ভুল কেনেকৈ হ'ল আকৌ চে এই গজাল সোমালে নেকি এতিয়া হয় তিনিআলিতে দোকানখন আছিলে পিছে চে অঁ হয়তো সেই দেৱনা পিতেক নহয়নে এই চাওঁ এফালাচোন এফালা এই ছাৰৰ বাইকখন নি পেলাইহে তিনিআলি ঠিক কৰি আনগে নালাগে লাগে তেখেতকনো কিয় মানি দিব লাগে এই নহয় ছাৰ ইহে দিনৰ দিনটো তেহেলোকৰ গাই ঘূৰিয়ে ফুৰে হেই আছো না মই সেইফাল দিয়ে আহিছোঁ দোকানবোৰ বন্ধ কৰিছে আৰু এঘণ্টাৰ পিছত কাৰ্ফিউ লাগিব আজি আশা নকৰাই ভাল আৰু বৰ ডাঙৰ কথা হ'ল নহয় এ বৰ ডাঙৰ কথা হ'ল ছাৰ এটা কথা কওঁ বেয়া নাপাব দেই আপুনি নহ'লে আজি থাকিয়ে দিয়ক হয় ছাৰ আজি থাকিয়ে দিয়ক হে নাই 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 নহয় ছাৰ থাকিয়ে দিয়ক হে মই এখন ঠেল ঠেল লৈ গুচি যাম নহয় ছাৰ ৰাস্তাটো বৰ খলা বমা বৰ কষ্ট পাব আমাখন লৈ যাবলৈও তেলে নাই নহয় এতিয়া থাকি দিয়ক ছাৰ একো নহয় হয়নে হয় ছাৰ আজি থাকক এনেকৈ থাকিবলৈ অসুবিধা হয় এ ছাৰ অসুবিধানো কিটো ৰাতিটো হোৱা কথাহে এটা ৰুটি এখন দিম পিন্ধি হ'ব আৰু ছাৰ ৰাতিলৈ আকৌ মুৰ্গী এটা আনিম অঁ ছাৰ হ'ব নেকি পাব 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 জলদা হেন্দু আছে নি এই হ'ব দে গম পালো হেন্দু এবাৰ কৈছে
লাগে এ মাজা দাসত আছে হনে হেৰি কি কি বেৰা কৰি গলে গছে ভাই বাসলা এ ভাই বাসলা আপুনি কৈছে নহয় ভাই বাসলা দে তই ফেলা শুন তোৰ কাৰণে চিলি চিকেন লৈ আহিছোঁ মোৰ ল মানে যাওক খোৱাকৈ যা চাপু মই তোক বহুত ভাল পাওঁ আৰু মই তোক বেলেগৰ লগত চাব নোৱাৰোঁ আৰু সেইকাৰণে মই তোক আজি লৈ যাম বুলি ভাবিছোঁ এয়া চা কি এইবোৰ পগলা হৈছে নেকি তই মা দেউতাহে মেনেজাৰক বেছি চল দিছে মই নাই দিয়া নহয় অঁ সেইকাৰণে গান গাই শুনাইছিলি দেউতাই কৈছিল কাৰণে বাপৰক নহয় মই পাছত চাই ল'ম কিমান ক'ম দেউতাক বাপিৰ বাপে ধৰি কথা নক'বলৈ তই মোৰ মা দেউতাকে সন্মান কৰিব নাজান মোক কি শকুৱাত ৰাখিবি কি ভুল কৰিছিল মা দেউতাই মোৰ মা দেউতাই মই এজনীয়ে ছোৱালী ভাল ল'ৰা এটালৈ বিয়া দিবলৈ চাবই তই যদি কিবা এটা কৰিলিহেঁতেন তোৰ কথা কেতিয়াবা ঘৰতকৈ মই আজৰি হ'লোহেঁতেন আজি মই দুখীয়া ঘৰৰ কাৰণে তই মোক এনেকৈ ক'লি হা তোৰ ঘৰখন দুখীয়া কাৰণে নহয় তই অকৰ্মণ্য আৰু এলেহুৱা কাৰণে চাপু এইবোৰ চব ঠিক হৈ যাব তই খালি এবাৰ মোৰ হৈ তোৰ এবাৰ মোৰ হৈ যা আজি মই তোক লৈ যাম বুলি আহিছোঁ চব ঠিক হৈ যাব বৈ না মোৰ লগত ব'ল না পু মই তোৰ লগতে বিয়া হ'ম তই খালি কিবা এটা কৰ সোনকালেই জানো জানো ময়ো জানো তুমিও এদিন যাবা গৈ মোৰে নো বুকুতে বাকী কোঠাৰে মাৰি থৈ জানো জানো ময়ো জানো তুমিও এদিন যাবা গৈ মোৰে নো বুকুতে বাকী কোঠাৰে মাৰি থৈ আনৰ আগত মোৰে কথা ক'বলৈ লাজে কৰা জানো চাকৈ কোনোবাই বিকহো তোকে পালা সাজু হৈ আছো সেয়ে তোমাৰ বিয়া খাবলৈ কপালত ভৰা জোন আঁকিবা তুমি শুন উঠতে হাঁহি পিন্ধি লৈ ঐ জান চকুলো যাবা মোলৈ থৈ জানো জানো ময়ো জানো তুমিও এদিন যাবা গৈ মোৰে নো বুকুতে বাকী কোঠাৰে মাৰি থৈ
গিন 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 অনিরুদ্ধ। নমস্কাৰ, পোনপ্ৰথমতে বিদুৰ ভাইৰ সমূহ দৰ্শকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ। প্ৰথম আৰু দ্বিতীয় খণ্ডটোতে আপোনালোকে ইমান ধুনীয়াকৈ আঁকোৱালি ল'লে, মৰম দিছে, ইমান ধুনীয়া ধুনীয়া কমেণ্টছ পঠাইছে আমাক, তাৰ কাৰণে অশেষ ধন্যবাদ। আৰু আজিৰ খণ্ডটো কেনেকুৱা পালে তাকো আমাক কমেণ্ট কৰি জনাব, আমাক মেছেজো কৰিব পাৰে, তলতে ডেছক্ৰিপশ্যন বক্সত ইনষ্টাগ্ৰাম লিংকসমূহ দিয়া হৈছে, গতিকে জনাব। আৰু চেনেলটি লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিব, আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি থ'ব, তেতিয়া আমাৰ সকলো আপডেটছ আপোনালোকে পাই থাকিব। ধন্যবাদ।